ডেনমার্ক লৈ এক যাত্রা আন কিছু খবর লাগ বাহিন বিটিআরত সরকারি ভূমি বেদখল কৰি থকা একাংশ লোকৰ কাখত থিয় দিয়ে বিপিএফৰ হাগ্ৰামা মহিলাৰী সরকারে অবৈধ বেদখলকাৰীৰ বিৰুদ্ধে উচ্ছেদ চলাব বুলি হুংকাৰ দিয়াৰ পিছতে হাগ্ৰামা মহিলাৰীয়ে ঠায়ে ঠায়ে একাংশ লোকক উচতনি দিয়াৰ অভিযোগ উত্থাপন হৈছে কোনোৱে ত্যাগ নকৰিব নিজ এলেকা আহ্বান বিপিএফৰ মুৰব্বী হাগ্ৰামা মহিলাৰীৰ বিটিআৰত উচ্ছেদ অভিযান অব্যাহত থকাৰ সময়তেই নিজ এলেকাত ত্যাগ নকৰিবলৈ উচ্ছেদিত লোকক আহ্বান হাগ্ৰামা মহিলাৰীৰ চিৰাঙৰ বল্লামগুৰি বজাৰত আয়োজিত দলীয় সভাত অংশগ্ৰহণ কৰি শেহতীয়াকৈ বিটিআৰ প্ৰশাসনে চলোৱা উচ্ছেদ অভিযানৰ বিৰুদ্ধে সৰব হৈ পৰিল হাগ্ৰামা মহিলাৰীক হাগ্ৰামাই ভাষণত কয় বিটিচি চুক্তিমতে এই অঞ্চলত থকা বড়োৰ লগতে সকলো জাতি জনগোষ্ঠীয়ে ভূমিৰ অধিকাৰ লাভ কৰিব কিন্তু প্ৰমোদ বড়ো নেতৃত্বাধীন প্ৰশাসনে সকলোকে মাটিৰ পট্টা প্ৰদানৰ সলনি উচ্ছেদ অভিযান আৰম্ভ কৰিছে সেয়েহে উচ্ছেদ অভিযান চলালেও সেই স্থান ত্যাগ নকৰিবলৈ উচ্ছেদিত লোকসকলক আহ্বান হাগ্ৰামাৰ যিকোনো এরিয়াত যদি ইভেকশন করে তেতিয়াহলে আপনালোকে ইভেকশন করিলেও কোনো জায়গা চাব নালাগে এই জায়গাতে থাকক আজি যদি ইভেকশন করেছে অহাকালিয়ে আমি আহি পেলাই আপনালোকক এই অঞ্চলতে থাকিব কারণে ব্যবস্থা করে দিব আমি কোনো মানুষ এজনক পলাব নালাগে বা ইভেকশন করিলেও কত যাব নালাগে আমি আছো আপনালোকর প্রটেকশনের কারণে সকলকে মাটির পাত্তা দিয়ার আমি ব্যবস্থা করিম দিছেও ইফালে হাগ্ৰামা মহিলাৰীৰ এই আহ্বানক উচতনি দিয়াৰ অভিযোগ উত্থাপন কৰিছে বিটিচিৰ কাৰ্যবাহী সদস্য ৰঞ্জিত কুমাৰ বসুমতাৰীয়ে বিটিচিৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য তথা বিপিএফৰ সভাপতি হাগ্ৰামা মহিলাৰীয়ে সভাই সমিতিয়ে বনাঞ্চল বেদখলকাৰীসকলক উচতনি যোগাই অহাৰ অভিযোগ উত্থাপন কৰি অতি শীঘ্ৰেই আইনী ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও সকিয়নি দিয়ে গভমেণ্টৰ এগেইনষ্টত আমাৰ ফৰেষ্ট ধ্বংস কৰিবৰ কাৰণে ইনষ্টিগেশ্যন দি আছে তাৰ এগেইনষ্টত কিবা এটা আমি ব্যৱস্থা কৰিব পাৰে নেকি আমি ষ্টাডি কৰি আছোঁ আৰু ষ্টাডিছো যদি আমি ফাইনেল পৰ্যায়লৈকে আহে বা ফাইনেল হৈ যায় তেতিয়া হাগ্ৰামা ডাঙৰীয়াৰ এগেইনষ্টত আমি কেছ ফাইল কৰা হ'ব 4 এপ্ৰিলৰ পৰা অনুষ্ঠিত হোৱা বিটিচিৰ বাজেট অধিৱেশনত এই বিষয়টোক লৈও হয় চৰ্চা বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট News18 Assam Northeast.